এইটো দিছি হ'ব দেই দিব কানেকশ্যন কৰি চাওঁ আৰু আমি আহি পাই গ'লোঁ ওপৰত ফিটিং কৰিম এতিয়া মোটামুটি আমাৰ ফিটিং কৰি কমপ্লিট হৈছেগৈ 80% হৈ গ'ল Okay. লগাওঁতে লগাওঁতে ৰাতি হৈ গ'ল কি হয় এই কানেক্টৰ ক্লিপডাল আছে ওপৰতে আছে এইফালে ৰাস্তাটো কি আছে প্লাষ্টিক নাই না সেইটো চাই এইফালে কি ৰোড এটা নামি দে
Tidak,